চাকরি পোৱাৰ আগতে তোক দেখিলে বহুত ভাল লাগে, আকৌ পোৱাৰ পিছত প্ৰিন্সিপাল বিলাকে কয় ক্লাছ নকৰে, পোৱাৰ আগতে ইমান ভাল লাগে তোক চাই, পোৱাৰ পিছতহে যাতে ভাল লাগে, ভগৱানে কৰি দিব যা, হ'ব হ'ব হৈ যাব, মই 15 তাৰিখে যোৰহাটতে যাম, তাতে লগ পাবি, আকৌ লগ পাবি, অঁ লগ কৰিবি, লগ কৰি থাকিবি, যেতিয়ালৈকে কাম নহয় তেতিয়ালৈকে লগ কৰিবি, কোৱালিফাইড মানে কি, আৰু সেইটোৰ লগত চাকৰি কি সম্পৰ্ক আছে, তাৰ কাৰণেতো ইণ্টাৰভিউ দিব লাগিব আকৌ এবাৰ, ছেকেণ্ড ফেজটো ওলাবৰ কাৰণে ভেকেঞ্চিৰ লগত হয়তো চবে চেষ্টা কৰি থাকে, অবিৰত ধৈৰ্য ধৰক, আৰু নিজৰ যদি একাডেমিক ৰেকৰ্ডটো আৰু ইম্প্ৰুভ কৰিব পাৰে চেষ্টা কৰক। ৰৈটো যাবই, প্ৰত্যেক বছৰে টেট হ'ব, টেট মানেতো চাকৰি নহয়, গতিকে ৰৈ যোৱাটো স্বাভাৱিক, কিন্তু নিজে যাতে ৰৈ যাব নালাগে সেইকাৰণে নিজৰ অলপ একাডেমিক কোৱালিফিকেশ্যন পাৰিলে ইম্প্ৰুভ কৰক, আৰু অসমত বহুতবোৰ হায়াৰ ছেকেণ্ডেৰী খুলিব, স্কোপ বহুত মানে, মইতো এইটোৱে ক'ব পাৰিম, প্ৰত্যেক বছৰে ওলাই থাকিব, কিন্তু একেবাৰে নোলোৱা বস্তু এটাও কাৰোবাৰ এজৰ কাৰণে আগত উলিয়াবতো নোৱাৰি, গভৰ্ণমেণ্টটো নিজৰ গতি এটাতে যায় যিমান পাৰোঁ, কাৰণ পুলিচ উলিয়াব লাগে, ফৰেষ্ট বেটেলিয়নটো উলিয়াব লাগে, LPটো উলিয়াব লাগে, গোটেই এটা নিয়মত গৈ থাকিব, আপোনালোক ধৈৰ্য ধৰক আৰু ভগৱানৰ ওপৰত, ছেকেণ্ড ফেজ বুলি আমাৰ ইয়াত নাই, প্ৰত্যেক বছৰে ওলাব, ফেজ ছিষ্টেমটো এইটো আপোনালোকে মনত ভাবি লৈছে, আমাৰ ইয়াত কোনো ফেজ নাই, পোষ্ট খালী হ'লে আমি এডভাৰটাইজ কৰোঁ, গতিকে আমি 2 এদিনতে আৰু এডভাৰটাইজ কৰাৰ প্ৰচেষ্টা আমি চলাইছোঁ।